আজি এটা ধুনীয়া বস্তু দেখিলোঁ মই আমাৰ স্কুলত। একচুৱেলি হৈছিল কি, জাতীয় পতাকা উত্তোলন কৰাৰ পিছত তলত পৰি থকা ফাকুগুৰিখিনি এটা ষ্টুডেণ্টে হাতত লগাই আছিল। ইমানেই মৰম নাই, ঘৰৰ পৰা দূৰত চাকৰি কৰাৰ আনন্দ কিজানি ইয়াতেই পায়। চলি আছোঁ ইহঁতৰ মৰমবোৰৰ মাজত, ইহঁতৰ আৱেগবোৰৰ মাজত। আচলতে ক'বলৈ গ'লে ইহঁতে বহুত কথা শিকায়ো থৈ যায় নজনাকৈ। আজিৰ দিনটোৰ এটি মুহূৰ্ত